Hello everyone, আজিৰ ভিডিঅ'টোত জিষ্টত বিটেকৰ কাৰণে কলেজ ৰেজিষ্ট্ৰেচন প্ৰচেছ কেনেকৈ এপ্লাই কৰিব লাগে ষ্টেপ বাই ষ্টেপ শিকাম। তোমালোকে ভাবিব পাৰা ষ্টেট ইঞ্জিনিয়াৰিং কলেজৰ ৰিভিউ দি থকাৰ সময়ত মইনো জিষ্টত বিটেকৰ কাৰণে ৰেজিষ্ট্ৰেচন প্ৰচেছ কিয় শিকাব আহিলো। তাৰ কাৰণ আছে। কাৰণটো হ'ল CEE কাউন্সেলিঙৰ ৰেজিষ্ট্ৰেচন এতিয়ালৈকে আৰম্ভ হোৱা নাই, কিন্তু জিষ্টৰ ৰেজিষ্ট্ৰেচন প্ৰচেছ জুনৰ 19 তাৰিখৰ পৰা আৰম্ভ হৈছে। সেয়েহে তোমালোকৰ যোনে এডমিশ্যন ল'ম বুলি ভাবি আছা জিষ্টত ডেট পাৰ নহওঁতে তোমালোকক ক'ব আহিছো। তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰচেছখিনি কোৱাৰ আগতে তোমালোকে অনলাইন ফৰ্মৰ নটিছখন চাই লোৱা। ইয়াত তোমালোকে চোৱা এইখন জিষ্টৰ অফিচিয়েল নটিছ। ইয়াত লিখা আছে তোমালোকৰ 19 তাৰিখৰ পৰা ৰেজিষ্ট্ৰেচন প্ৰচেছ ষ্টাৰ্ট হৈছে আৰু তোমালোকে অনলাইন GU.in ৱেবছাইটত ৰেজিষ্ট্ৰেচন প্ৰচেছ কমপ্লিট কৰিব পাৰিবা। আৰু বাকী তাৰ পিছৰ ইনফৰমেশ্যনৰ কাৰণে তোমালোকে www.guwahati.ac.in ৱেবছাইটত চাই থাকিবা। আৰু ইয়াতে লাষ্ট ডেট অফ ছাবমিশ্যন 15 জুলাই লিখা আছে। এইখিনি অকল আদাৰ ৰিজাৰ্ভ কেটেগৰিজ কাৰণে যোনবোৰ হ'ল ফ্ৰিজ ভিলেজ এমপ্লয়ী কোটা এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ কোটা এইখিনিৰ কাৰণে ৰেজিষ্ট্ৰেচনৰ লাষ্ট ডেটটো 15 জুলাই। বাকীবোৰৰ কাৰণে লাষ্ট ডেট ফৰ ৰেজিষ্ট্ৰেচন প্ৰচেছ এইটো হ'ল 5 জুলাই। আৰু মষ্ট ইম্পৰ্টেণ্ট এপ্লাই কৰাৰ আগতে কাট অফবোৰ চাই লোৱা। অল কেটেগৰীৰ কাৰণে CEEৰ কাট অফবোৰ হ'ল ফৰ জেনেৰেল 1500ৰ পৰা 1700লৈ, ফৰ EWS 1600ৰ পৰা 1800লৈ, ফৰ OBC 1600ৰ পৰা 1800লৈ, ফৰ SC 2100ৰ পৰা 3100লৈ, ফৰ ST প্লেইনছ 3100ৰ পৰা 4500লৈ, ফৰ ST হিলছ 3900ৰ পৰা 5500লৈ। জিষ্টত তোমালোকে CEE আৰু JEE মেইনছৰ স্ক'ৰ কাৰ্ডেৰে বিটেকত এডমিশ্যন ল'ব পাৰিবা। এতিয়া প্ৰচেছলৈ গৈছোঁ। তোমালোকে গুগলত যাই কিনে অনলাইন GU.in ৱেবছাইটত যাবা। তাৰপিছত তোমালোকে এপ্লিকেশ্যন ফৰ বিটেক কাউন্সেলিং এণ্ড এডমিশ্যন থ্ৰু CEE এণ্ড JEE 2024 এইটো ক্লিক হিয়াৰ টু এপ্লাই তোমালোকে ক্লিক কৰি দিবা। তাৰপিছত তোমালোকে এপ্লিকেশ্যন ফৰ বিটেক কাউন্সেলিং থ্ৰু CEE 2024 লাষ্ট ডেট 5 জুলাই এইটোত ক্লিক কৰিবা। আৰু যদি তোমালোকে JEE মেইনছৰ স্ক'ৰ কাৰ্ডেৰে কৰিব খোজা তেনেহ'লে থাৰ্ড নম্বৰটো ক্লিক কৰিবা। মই এতিয়া CEEৰ কাৰণে কৈছোঁ, চ' ছেকেণ্ড নম্বৰত ক্লিক হিয়াৰ কৰি দিবা। তাৰপিছত তোমালোকৰ মোবাইল নম্বৰ আৰু এণ্টাৰ ইয়ৰ ডেট অফ বাৰ্থ খুজিব। এইখিনি তোমালোকে কমপ্লিট ফিল আপ কৰি পেলাই ষ্টাৰ্টত ক্লিক কৰি দিবা। তাৰপিছত তোমালোকৰ পাৰ্চনেল ডিটেইলছ খুজিব। তোমালোকৰ ফাৰ্ষ্ট নেম, মিডল নেম, লাষ্ট নেম, কেণ্ডিডেটছ ইমেইল ID, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, পেৰেণ্টছ মোবাইল নম্বৰ, পেৰেণ্টছ ইমেইল, জেণ্ডাৰ খুজিব, কেটেগৰী খুজিব। তাৰপিছত তোমালোকৰ যদি কেটেগৰীত পৰা তোমালোকৰ কেটেগৰী চাৰ্টিফিকেটখন আপলোড কৰিব লাগিব JPG ফৰ্মত। ব্লাড গ্ৰুপ খুজিব, তাৰপিছত কাষ্ট খুজিব, তাৰপিছত ৰিলিজিয়ন খুজিব, তাৰপিছত মেনশ্যন ৰিলিজিয়ন নেমো খুজিব, নেশ্যনেলিটি, ডমিচাইল আৰু আধাৰ নম্বৰ আৰু নিট হোষ্টেল একমডেশ্যন এইবোৰ তোমালোকে ফিল আপ কৰি দিবা। তাৰপিছত আৰ ইউ ডিফাৰেণ্টলি এবল, ডু ইউ বিলং টু EWS চাৰ্টিফিকেট এইবোৰ তোমালোকৰ নিজৰ মতে ফিল আপ কৰি দিবা। তাৰপিছত ছেভ পাৰ্চনেল ডিটেইলছত ক্লিক কৰি দিবা। তাৰপিছত এড্ৰেছবোৰ খুজিব, তোমালোকে এড্ৰেছবোৰ ফিল আপ কৰিবা। তাৰপিছত ছেভ এড্ৰেছত ক্লিক কৰিবা। তাৰপিছত তোমালোকৰ আধাৰ কেটেগৰী ডিটেইলছ খুজিব। আৰ ইউ চন ডটাৰ অফ এক্স এমপ্লয়ী অফ গুৱাহাটী ইউনিভাৰ্চিটি, আৰ ইউ চন ডটাৰ অফ প্ৰেজেণ্ট এমপ্লয়ী অফ গুৱাহাটী ইউনিভাৰ্চিটি এইবোৰ তোমালোকে চাই পেলাই নিজৰ মতে বহাবা। তাৰপিছত ছেভ আধাৰ কেটেগৰী এইটো ক্লিক কৰি দিবা। তাৰপিছত ইউনিক আইডেণ্টিটি ডিটেইলছ এইবোৰ তোমালোকে দিবই লাগিব। ক্লাছ 10ৰ ইকুইভেলেণ্ট ৰুম নম্বৰ দিবা। তাৰপিছত মাৰ্কশ্বিটখনো দিবা ক্লাছ 10ৰ। তাৰপিছত ক্লাছ 12ৰ ইকুইভেলেণ্ট ৰুম নম্বৰ দিবা। তাৰপিছত মাৰ্কশ্বিট নম্বৰ দিবা ক্লাছ 12ৰ। তাৰপিছত ছেভ ইউনিক আইডেণ্টিটি ক্লিক কৰি দিবা। তাৰপিছত তোমালোকক প্ৰিভিয়াছ কোৱালিফিকেশ্যন ডিটেইলছ খুজিব। তাৰপিছত কোৱালিফিকেশ্যনত ফিল আপ কৰিবা, ৰোল নম্বৰ দিবা, ষ্টেটাছ দিবা, ষ্ট্ৰীম দিবা, ইয়াৰ দিবা, তাৰপিছত মেক্সিমাম মাৰ্কছ, তাৰপিছত অবটেইন মাৰ্কছ এইবোৰ দিবা। তাৰপিছত পাৰ্চেণ্টেজটো দিবা আৰু বহুত ইউনিভাৰ্চিটি কি হয় তোমালোকে এইবোৰ এড কৰি দিবা। তাৰপিছত হায়াৰ ছেকেণ্ডেৰী 12ৰ ছাবজেক্টছ মাৰ্কছ ডিটেইলছ খুজিব। ছাবজেক্টবোৰ চিলেক্ট কৰি দিবা আৰু প্ৰতিটোৰে মাৰ্কছ আৰু মাৰ্কছ অবটেইন এইবোৰ এড কৰি যাবা। তাৰপিছত তোমালোকৰ কোনটো কৰ্চত ল'ব খুজিছা, মানে বিটেকত ল'ব খুজিছা আৰু তাৰ লগত তোমালোকে প্ৰিফাৰেঞ্চবোৰ দিবা 4টা ব্ৰাঞ্চৰ। তাৰপিছত এড কৰি দিবা। তাৰপিছত CEE ডিটেইলছবোৰ দিবা, CEE ইয়াৰ, তাৰপিছত CEE ৰোল নম্বৰ, CEE স্ক'ৰ আৰু CEE ৰেংক এইবোৰ কৰি পেলাই আৰু তোমালোকে CEE স্ক'ৰ কাৰ্ডখন JPG ফৰ্মত আপলোড কৰি দিবা। তাৰপিছত তোমাৰ পাছপৰ্ট চাইজ ফটো আপলোড কৰিবা। 500 KBতকৈ কম হ'ব লাগিব JPG ফৰ্মত আৰু ছিগনেচাৰো দিব লাগিব। তাৰপিছত আপলোড ডেট অফ বাৰ্থ আৰু কোৱালিফিকেশ্যন চাৰ্টিফিকেট দিব লাগিব আৰু হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বিটখন দিব লাগিব। এই গোটেইবোৰ JPG ফৰ্মত আৰু 500 KBতকৈ তলত হ'ব লাগিব। তাৰপিছত ছাবমিটত ক্লিক কৰি দিবা। তাৰপিছত তোমালোকৰ এটা ৰেজিষ্ট্ৰেশ্যন ফি দিব 1000 rupees, এইটো তোমালোকে দি দিবা। তাৰপিছত তোমালোকৰ এখন ফৰ্ম ষ্টেটাছ দিব, সেইখন তোমালোকে উলিয়াই ল'বা আৰু পে'মেণ্ট ৰিচিপ্টখনো উলিয়াই ল'বা।
সো এইখিনি কৰিলে তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ হৈ যাব আৰু তাৰপিছত তোমালোকৰ GUIST-ত বিটেক প্ৰগ্ৰেমৰ কাৰণে পাৰ ছেমিষ্টাৰ কিমানকৈ ফিজ হয় এইটো দেখাব খুজিছোঁ। ফ'ৰ্থ ছেমিষ্টাৰৰ কাৰণে হ'ব টোটেল 28980 আৰু ইভেণ্ট ছেমিষ্টাৰৰ কাৰণে হ'ব 21420 মানে 28,980 আৰু 21,420 ৰুপিজ এইখিনি দিব লাগিব। চ' আশা কৰিলে তোমালোকে প্ৰচেছখিনি ভালদৰে চালা আৰু ভাবিবলৈ নিজে শিকা, কাৰণ কান্দিবলৈ সকলোৱে শিকাই দিব। চ' এইখিনিতে মই এই ভিডিঅ'টো সামৰণি মাৰিলোঁ। ভাল লাগিলে লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব। নেক্সট ভিডিঅ'ত লগ পাম, তেতিয়ালৈকে ধন্যবাদ।